স্বাগতম, এয়া হৈছে দিনটোৰ শিৰোনাম। ষ্টুডিঅ'ত মই প্ৰাঞ্চল। এতিয়া বিতং খবৰ। মহানগৰীত চিলিণ্ডাৰ বিস্ফোৰণত নিহত হৈছে এজন। ফাঁচী বজাৰৰ ফেৰী টাৰ্মিনেলত চিলিণ্ডাৰ বিস্ফোৰণ। এই বিস্ফোৰণত আহত আন আঠজন শ্ৰমিক এল এন টি কোম্পানীৰ কাম চলি থকাৰ সময়তেই অঘটনটো সংঘটিত হ'ল। আহত আটাইকেইজন শ্ৰমিকক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে। আঠজন শ্ৰমিক আহত হৈছে, এজন শ্ৰমিকৰ মৃত্যু হৈছে। এল এন টি কোম্পানীৰ কাম চলি আছিল সেই সময়তেই এই অঘটনটো সংঘটিত হ'ল। শ্ৰমিকসকলক উদ্ধাৰ কৰাৰ দৃশ্য আমি দেখুৱাইছোঁ। মহানগৰীৰ চিলিণ্ডাৰ বিস্ফোৰণত এজন নিহতৰ খবৰ আহিছে, আন আঠজন আঘাতপ্ৰাপ্তৰ খবৰ আহিছে। অতি দুৰ্ভাগ্যজনক এক ঘটনা সংঘটিত হৈছে। কাম কৰি থকা অৱস্থাতেই এই চিলিণ্ডাৰ বিস্ফোৰিত হয়। দুটা দৃশ্য দেখুৱাইছোঁ, এফালে উদ্ধাৰ কৰা সেই লোকসকলৰ দৃশ্য, আঘাত গুৰুতৰ, সম্পাদিত ৰূপত আমি দেখুৱাবলৈ বাধ্য এই দৃশ্যবোৰ। শৰীৰৰ বিভিন্ন অংশৰ পৰা তেজ ওলাই আছে আঘাতপ্ৰাপ্ত লোকসকলৰ। আনফালে এজন নিহত হৈছে, যিকেইজন আহত হৈছে তেওঁলোকক ততালিকে চিকিৎসালয়ত ভৰ্তি কৰোৱা হয়। কিদৰে এই ঘটনা সংঘটিত হ'বলৈ পালে, কাৰ গাফিলতি, সেয়া এতিয়াও স্পষ্ট হোৱা নাই। কিন্তু শ্ৰমিকৰ নিৰাপত্তাৰ বিষয়টো আহিছে ইয়াত। কাম কৰি থকা অৱস্থাত শ্ৰমিকসকলে প্ৰয়োজনীয় যিখিনি ব্যৱস্থাৱলীৰ মাজত কাম কৰিব পাৰিব লাগে বা পাব লাগে, সেই ব্যৱস্থাৱলী তেওঁলোকে পায়নে, সুৰক্ষামূলক ব্যৱস্থা তেওঁলোকৰ ক্ষেত্ৰত গ্ৰহণ কৰা হয়নে, সেই প্ৰশ্নবোৰ এতিয়া উত্থাপন হৈছে। এল এন টিৰ এটা বিশেষ প্ৰজেক্ট আৰু সেই প্ৰজেক্টৰ কাম চলি আছিল আৰু সেই কাম চলি থকাৰ মাজতেই অঘটনটো সংঘটিত হ'ল। এজন শ্ৰমিকৰ মৃত্যু হৈছে, আঠজন শ্ৰমিক আঘাতপ্ৰাপ্ত হৈছে। চিলিণ্ডাৰ বিস্ফোৰণৰ ফলতেই এই অঘটনটো সংঘটিত হয় গুৱাহাটীৰ ফাঁচী বজাৰত। বৰ্তমান তিনিটা দৃশ্য দেখুৱাইছোঁ। একেবাৰে বাওঁফালে আপোনালোকে দেখিছে উদ্ধাৰ কৰা শ্ৰমিকসকলৰ কিছু দৃশ্য, মাজৰ দৃশ্যটো শ্ৰমিকসকলক উদ্ধাৰ কৰি থকা মুহূৰ্তৰ দৃশ্য, আৰু সোঁফালে দেখিছে ভিৰ হোৱা এইসকল লোকৰ দৃশ্য। স্বাভাৱিকতেই সকলো শ্ৰমিকৰ মাজত আতংকময় পৰিৱেশৰ সৃষ্টি হয়। প্ৰচণ্ড এটা শব্দ শুনিবলৈ পোৱা গ'ল, লগে লগে আন আন মানুহৰো মাজত এক প্ৰকাৰ আতংক বিয়পি পৰে। কি হৈছিল, কি হোৱা নাই, তাকে লৈ সকলোৱে প্ৰশ্ন উত্থাপন কৰে। তাৰপাছত গম পোৱা গ'ল যে চিলিণ্ডাৰ বিস্ফোৰণ হৈছে আৰু এজন শ্ৰমিকৰ মৃত্যু হৈছে। আঠজন শ্ৰমিক গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত, তেওঁলোকক বৰ্তমান চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে। এয়া মহানগৰীৰ চিলিণ্ডাৰ বিস্ফোৰণৰ খবৰ। এজন নিহত হৈছে, ফাঁচী বজাৰৰ ফেৰী টাৰ্মিনেলত এই চিলিণ্ডাৰ বিস্ফোৰণ সংঘটিত হয়। আহত হৈছে আন আঠজন শ্ৰমিক। এল এন টি কোম্পানীৰ কাম চলি থকাৰ সময়তেই এই অঘটনটো সংঘটিত হ'ল। আহত আটাইকেইজন শ্ৰমিকক চিকিৎসালয়ত ভৰ্তি কৰোৱা হয়। প্ৰচণ্ড শব্দ শুনিবলৈ পাইছিল বহুতে, আৰু তাৰপাছতেই হাহাকাৰময় পৰিৱেশৰ সৃষ্টি হয়। কিন্তু কেনেধৰণে এই ঘটনা সংঘটিত হ'বলৈ পালে, ক'ত কেৰুণ আছিল, সুৰক্ষামূলক যিখিনি ব্যৱস্থা সেইখিনি গ্ৰহণ কৰা হোৱা নাছিল নেকি, তাক লৈ এতিয়া স্বাভাৱিকতেই প্ৰশ্ন উত্থাপন হৈছে আৰু সেইটো হ'বই। আৰু এই ক্ষেত্ৰত প্ৰশাসনৰ তৰফৰ পৰাও হয়তো বিশেষভাৱে এই বিষয়টোৰ ওপৰত দৃষ্টি ৰখা হৈছে। লগতে কোম্পানী কৰ্তৃপক্ষই কি কথা সদৰি কৰে সেয়াও হ'ব লক্ষণীয়। এতিয়ালৈকে কোনো মত তেওঁলোকে ব্যক্ত কৰা নাই, কোনো প্ৰতিক্ৰিয়া তেওঁলোকে প্ৰকাশ কৰা নাই। কিন্তু যিকেইজন শ্ৰমিকক উদ্ধাৰ কৰা দেখিছোঁ, তেওঁলোকৰ অৱস্থালৈ চাই গুৰুতৰ যেন অনুভৱ হয়। সন্দেহ কৰা হৈছে গুৰুতৰভাৱে আঘাত পাইছে এইকেইজন শ্ৰমিকে। ৰক্তক্ষৰণ হৈছে বহু শ্ৰমিকৰ। দুজনমানে মুখত আঘাত পাইছে, এজনে ভৰিত আঘাত পাইছে, শৰীৰৰ বিভিন্ন অংশত আঘাত পাইছে এই শ্ৰমিকসকলে। দাঙি দাঙি লৈ যাবলগীয়া হৈছে শ্ৰমিকসকলক। এই নিৰ্দিষ্ট শ্ৰমিকজনে মুখত আঘাত পোৱা দৃশ্য দেখিবলৈ পোৱা গ'ল, আন এজনে ভৰিত আঘাত পাইছে এই শ্ৰমিকজনক, তেনেধৰণে লৈ যোৱা হৈছে। এয়া ফাঁচী বজাৰৰ ফেৰী টাৰ্মিনেলত সংঘটিত হোৱা চিলিণ্ডাৰ বিস্ফোৰণৰ খবৰ। আঠজনকৈ শ্ৰমিক আঘাতপ্ৰাপ্ত হ'বলগীয়া হ'ল, এজন শ্ৰমিকৰ কৰুণ মৃত্যু হৈছে। এল এন টি কোম্পানীৰ কাম চলি আছিল সেই সময়তেই এই অঘটনটো সংঘটিত হ'ল।
আমার জ্যেষ্ঠ সাংবাদিক বলেন ভট্টাচার্য বর্তমান লাইভত আছে। বলেন, ডাঙর খবর, অধিক তথ্য বিচারিছো আপনার পৰা। প্রাঞ্জল, প্রথমে মই দৃশ্যাংশ দেখাবলৈ চেষ্টা কৰিছো। যিটো স্থানত ঘটনা সংঘটিত হৈছে, কেইটামান মুহূৰ্ত পূৰ্বে এই ঘটনা সংঘটিত হৈছে, এক ভয়ংকৰ অঘটন সংঘটিত হৈছে। এগৰাকী শ্ৰমিক ইতিমধ্যেই নিহত হোৱাৰ খবৰ আহিছে, আনহাতে আঠগৰাকীকৈ আহত হৈছে আৰু যিকেইগৰাকীক ইতিমধ্যে গুৱাহাটী চিকিৎসা মহাবিদ্যালয় প্ৰেৰণ কৰা হৈছে। পোনপ্ৰথমে মই প্ৰাঞ্জল সেই দৃশ্যাংশ দেখাবলৈ লৈছো যিটো স্থানত অঘটন সংঘটিত হৈছে। এই জাহাজখনে, যিখন জাহাজত তেওঁলোকে থাকি তাত তেখেতসকলে ৱেল্ডিঙৰ কাম সম্পন্ন কৰি আছিল, অৰ্থাৎ এই স্থানটো ৰিভাৰ টাৰ্মিনেল এটা নিৰ্মাণ কৰি থকা হৈছিল আজি বিগত কিছুদিনৰ পূৰ্বৰে পৰা। কিন্তু এই কাম ক'ৰবাত নহয় ক'ৰবাত যে ইয়াত গাফিলতি আছিলে, সেই কথাখিনি স্পষ্ট হৈ পৰিছে কাৰণ এই ভয়ংকৰ অঘটনটোৰ পৰাই। কাৰণ যি ৱেল্ডিং মেচিনত কাম কৰি থকা যি চিলিণ্ডাৰ, সেই চিলিণ্ডাৰ বিস্ফোৰণ ঘটিছিল আৰু বিস্ফোৰণ সংঘটিত হৈয়েই আঠগৰাকীকৈ শ্ৰমিক আঘাতপ্ৰাপ্ত হৈছে, সমান্তৰালভাৱে এগৰাকীৰ মৃত্যু হোৱা বুলি আমি ইতিমধ্যে খবৰ লাভ কৰিছো। আৰু সেই ধৰণে এই ঘটনা সংঘটিত হৈ যোৱাৰ পিছতে আৰক্ষীৰ দল ইতিমধ্যে ঘটনাস্থলীত উপস্থিত হৈছে আৰু আৰক্ষীয়ে ইয়াৰ প্ৰাথমিক যিখিনি অনুসন্ধান, সেই অনুসন্ধানখিনি আৰক্ষীয়ে ইতিমধ্যে অব্যাহত ৰাখিছে। কাৰণ মূল কথা হৈছে যে আচলতে হয়তো ঠিকাদাৰৰ বা ঠিকাদাৰী প্ৰতিষ্ঠানৰ যি আচলতে তেখেতসকলৰ বিসংগতি, সেই বিসংগতিৰ কাৰণে হয়তো এই ধৰণৰ অঘটন সংঘটিত হোৱাৰ পূৰ্ণ সম্ভাৱনা ব্যক্ত কৰা হৈছিলে। হয়তো এইসমূহ যি চিলিণ্ডাৰ ইয়াত ব্যৱহৃত কৰা হয় সেইসমূহৰ সঠিকভাৱে পৰীক্ষা কৰি আনি বা সঠিকভাৱে চোৱা চিতা কৰি হয়তো অভাৱ আছিলে আৰু যাৰ কাৰণে হয়তো এই ধৰণৰ অঘটন সংঘটিত হোৱাৰ বুলি এক প্ৰকাৰ সন্দেহ কৰিছে তদন্তকাৰী গোটেই। কাৰণ আৰক্ষীৰ দল ইতিমধ্যে উপস্থিত হৈছেহি। আমাৰ হাতলৈকে অহা খবৰ অনুসৰি এটা কলিকতাৰ এটা প্ৰতিষ্ঠান আৰু সেই প্ৰতিষ্ঠানে ইয়াৰ ঠিকাৰ কাম লাভ কৰিছিল আৰু সেই ধৰণে আজি কিছুদিন ধৰি তেখেতসকলে কাম সম্পন্ন কৰি আহিছিলে। এটা ৰিভাৰ টাৰ্মিনেলৰ কাম চলি আছিলে আৰু সেই কাম চলি থকা অৱস্থাতে হঠাতে অঘটন সংঘটিত হৈছে, যি অঘটনৰ ফলস্বৰূপে এগৰাকীৰ মৃত্যু হোৱাৰ খবৰ আহিছে, আনহাতে আঠগৰাকীকৈ শ্ৰমিক আঘাতপ্ৰাপ্ত হৈছে। গতিকে এই সমগ্ৰ বিষয় এই মুহূৰ্ত তদন্তৰ আওতালৈ কি ধৰণে আগবাঢ়িব সেয়া হয়তো সময়ত লক্ষণীয় হ'ব। কিন্তু আমি মূল যি স্থানত ঘটনা সংঘটিত হৈছিলে, সেই ঘটনা সংঘটিত হোৱা সেই স্থান আমি এই মুহূৰ্তত আগবাঢ়িছো প্ৰাঞ্জল। আমি সেই দৃশ্যাংশ পোনে পোনে দেখুৱাব বিচাৰিছো নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শকসকলক, যে কেইটামান মুহূৰ্ত পূৰ্বে অঘটন সংঘটিত হৈছিলে ফাঁচী বজাৰৰ এই স্থানত আৰু এই স্থানতে এগৰাকী লোক ইতিমধ্যে মৃত্যু আকুলিলৰ খবৰ আহিছে, সমান্তৰালভাৱে আঠগৰাকী লোক ইতিমধ্যে চিকিৎসাধীন হৈছে। আটাইকেইগৰাকীৰ অৱস্থা এই মুহূৰ্তত কি পৰ্যায়ত এয়াও কিন্তু এই মুহূৰ্তলৈকে স্পষ্ট কৰা হোৱা নাই। হয়তো কেইটামান মুহূৰ্তৰ পিছতে সেই কথাখিনি স্পষ্ট হ'ব। আমি ইতিমধ্যে দেখুৱাইছো যে ঘটনাস্থলীত উপস্থিত হোৱা আৰক্ষীৰ দলৰ এই মুহূৰ্তত আমি ছবিখন দেখুৱাইছো যে ঘটনাস্থলীত উপস্থিত হৈছেহি আৰু এই ৰিভাৰ টাৰ্মিনেলৰ এই কাম ইয়াত এই স্থানত চলি আছিলে আৰু চলি থকা এই স্থানতে কেইটামান মুহূৰ্তৰ পূৰ্বে ইয়াত অঘটন সংঘটিত হৈছে আৰু আমি সেই স্থানৰ পৰা পোনপটীয়া সম্প্ৰচাৰ এই মুহূৰ্তত দেখুৱাইছো নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শকসকলক, যে এই স্থানতে য'ত আচলতে ৰিভাৰ টাৰ্মিনেলৰ কাম চলি আছিলে আৰু ইয়াত যিসমূহ আচলতে ব্যৱহাৰ কৰা হয় চিলিণ্ডাৰ, সেই চিলিণ্ডাৰ বিস্ফোৰিত হোৱা বুলি ইতিমধ্যে খবৰ আহিছে আৰু সেই ধৰণে আচলতে বিস্ফোৰিত হোৱাৰ পিছতে আঘাতপ্ৰাপ্ত আঠগৰাকী শ্ৰমিক আঘাতপ্ৰাপ্ত হৈছে, সমান্তৰালভাৱে এগৰাকীৰ মৃত্যু হৈছে। পোনপ্ৰথমে দেখুৱাইছো এই স্থানতে ঘটনা সংঘটিত হৈছিলে আৰু এই স্থানতে অঘটন সংঘটিত হৈ ইয়াৰ এই স্থানৰ যিসমূহ আচলতে লেবছ আছিলে বা আচলতে কাৰিকৰীভাৱে যি ধৰণে আচলতে কাম সম্পন্ন কৰিব লাগে তাত হয়তো ক'ৰবাত নহয় ক'ৰবাত হয়তো ইয়াত বিসংগতি আছিলে বা ঠিকাদাৰী প্ৰতিষ্ঠানে হয়তো যিসমূহ স্থান নিখুঁতভাৱে চাব লাগিছিলে সেয়া হয়তো চোৱা হোৱা নাছিলে আৰু যাৰ কাৰণে এই অঘটন সংঘটিত হোৱা বুলি সন্দেহ প্ৰকাশ কৰা হৈছে প্ৰাথমিক দৃষ্টিৰে। কিন্তু ইয়াত আনুষংগিক কোনবোৰ দিশ থাকিব পাৰে সেইসমূহ দিশো এই মুহূৰ্তত পৰ্যবেক্ষণ কৰিছে তদন্তকাৰী আৰক্ষীৰ দল, কাৰণ আৰক্ষী ঘটনাস্থলীত উপস্থিত হৈছেহি আৰু তেখেতসকলে গোটেইখিনি বিষয় চাইছে। আমি সম্ভৱতঃ আৰক্ষীৰ পৰা ভাষ্য ল'বলৈ চেষ্টা কৰিছো কি হ'ব পাৰে এই ঘটনাৰ আচলতে কি হ'ব। দাদা, আপোনালোকে পৰ্যবেক্ষণ কৰিলে কি দেখিলে আপোনালোকে? ইয়াত আপোনালোকে দেখিছে ইয়াতে ইয়াত আপোনাৰ দেখিছে ইয়াতে ফেৰীঘাটৰ টাৰ্মিনেলৰ কনষ্ট্ৰাকশ্যন চলি আছে আৰু ইয়াতে এৰাউণ্ড 6 PM এটা বাৰ্ষ্ট হোৱা এটা ছবি শুনা পাইছে। এইটো তো আমি ইয়াতে আহিলোঁ, গোটেই আহি পেলাই ইয়াতে আমি তদন্ত কৰিলোঁ কি বাৰ্ষ্ট হৈছে ব্লাষ্ট হৈছে। তো ইয়াতে প্ৰাৰম্ভিক তদন্তত আমি তেওঁলোকৰ লগত আমি কথা পাতিলোঁ যিসকল ইঞ্জিনিয়াৰ ইয়াতে কাম কৰি আছে আৰু তেওঁলোকৰ মতে এই যে এণ্ড পইণ্টত এইটো টাৰ্মিনেলৰ এণ্ড পইণ্টত তেওঁলোকৰ এটা ফ্লটিং বাৰ্ডছ আছে, এইটো পল্টুন বুলি কয়, পণ্টুল বাৰ্ডছ, পণ্টুল বাৰ্ডছ তাতে ফ্লটিং, তাতে মেনহল থাকে। সেই মেনহলত তেওঁলোকে মানে ছাছপেক্ট কৰিছে তাতে গেছ জমা হৈ পেলাই তেনেকুৱা বাৰ্ষ্ট হৈছে বুলি।
তো সেই বস্তুটো তেওঁলোকে এতিয়া ইনভেষ্টিগেট কৰি আছে, তেওঁলোকে অধিক তথ্য সংগ্রহ করবলৈ চেষ্টা কৰি আছে। তেওঁলোকৰ তথ্য পোৱাৰ পিছতে আমি গম পাম একচুয়ালি সেই প্লাষ্টটো কি কাৰণত হৈছে, কেনেকৈ হৈছে, পাঁচজনমান ইঞ্জিয়ৰ্ড হৈছে, তেওঁলোকে কাম কৰি আছিলে, তাৰপিছত তেওঁলোকে ইঞ্জিয়ৰ্ড হৈছে, ইঞ্জিয়ৰ্ড তেওঁলোকক হস্পিটেলত পঠাই দিছে। আমি তদন্ত কৰিছোঁ, এতিয়ালৈকে আমি সঠিক তথ্যটো পোৱা নাই, আমি মেডিকেল ৰিপৰ্ট আমি কালেক্ট কৰি আছোঁ। মৃত্যু হোৱাৰ খবৰটো সঁচা নহয় নেকি? চিলিণ্ডাৰ আছে তেওঁলোকৰ, কিন্তু তেওঁলোকে মেইন হলৰ পৰা মানে আৱাজটো আহিছে, গোটেই বস্তুটো তেওঁলোকে তদন্ত কৰি আছে, আমি এছিষ্ট কৰিছো, আমি চাম এইটো বস্তুটো তেওঁলোকে কৰাৰ পিছতে আমি সঠিক কথা আপোনালোকৰ ফালৰ পৰা নিজাববীয়াকৈ কিবা এই মুহূৰ্তত প্ৰাঞ্জল আৰক্ষীৰ লোকে সেই কথাখিনি কৰিছে, তেখেতসকলৰ ভাষ্যত এই মুহূৰ্তত পাঁচগৰাকী লোকৰ কথা কোৱা হৈছে, যদিও বা তেখেতসকলে মৃত্যু হোৱাৰ কথাটো আনুষ্ঠানিকভাৱে এই মুহূৰ্তত প্ৰকাশ কৰা হোৱা নাই। তেখেতসকলে উল্লেখ কৰিব বিচাৰিছে যে চিকিৎসালয় প্ৰেৰণ কৰা হৈছে আৰু চিকিৎসালয় প্ৰেৰণ কৰা সেই পাঁচগৰাকী লোকৰ ভিতৰত কোনো লোকৰ হতাহত হৈছে নেকি সেই বিষয়টো তেখেতসকলে স্পষ্ট কৰা নাই, যদিও তেখেতসকলে উল্লেখ স্পষ্টকৈ উল্লেখ কৰিছে পাঁচগৰাকী লোক যথেষ্টখিনি আঘাতপ্ৰাপ্ত হৈছে। আঘাতপ্ৰাপ্ত হোৱা সেইসকলৰ পৰিচয় এই মুহূৰ্তত তেখেতসকলে জনাব পৰা নাই, কিন্তু আমি পুনৰবাৰ জনাব বিচাৰিছোঁ যে টেকনিকেলি আচলতে ইয়াত ডিফল্ট হৈছিলে আৰু যাৰ কাৰণে এই অঘটন সংঘটিত হোৱাৰ কথাটো এক প্ৰকাৰ আৰক্ষীয়ে স্পষ্টকৈ সেই কথাখিনি প্ৰকাশ কৰিছে। আঘাতপ্ৰাপ্তসকলক ক'ত ভৰ্তি কৰা হৈছে সেইটো কিবা জনাইছে নেকি আৰক্ষীয়ে? চাওক, আনুষ্ঠানিকভাৱে আৰক্ষীয়ে সেই কথাখিনি জনোৱা নাই, কিন্তু আৰক্ষীয়ে এই কথাখিনি প্ৰকাশ কৰিছে যে ইতিমধ্যে চিকিৎসালয়লৈ প্ৰেৰণ কৰা হৈছে, কিন্তু আমাৰ হাতলৈ যিখিনি খবৰ আছে ভিতৰুৱা সেই অনুসৰি ইতিমধ্যে গুৱাহাটী চিকিৎসা মহাবিদ্যালয়লৈ পাঁচগৰাকী লোকক প্ৰেৰণ কৰা হৈছে, অতি সংকটজনক অৱস্থাত চিকিৎসাধীন হৈ আছে ইয়াৰে কেইবাগৰাকীও লোক, সেই কথাখিনি ইতিমধ্যে আমাৰ হাতলৈ খবৰ আহিছে। গতিকে পুনৰবাৰ জনাইছো যে এই মুহূৰ্তলৈকে আনুষ্ঠানিকভাৱে আৰক্ষীয়ে তেখেতসকলৰ তদন্ত প্ৰক্ৰিয়া চলাই থকা বুলিয়ে উল্লেখ কৰা হৈছে, কিন্তু আৰক্ষীয়ে যিখিনি তদন্ত কৰিব লাগে সেই তদন্তখিনি কিন্তু তেখেতসকলৰ নিৰ্দিষ্ট যি ব্যক্তিগত খণ্ডৰ প্ৰতিষ্ঠান সেই প্ৰতিষ্ঠানে তেখেতসকলে নিৰ্মাণ কৰি আছে সেই প্ৰতিষ্ঠানৰ হাততে অৰ্পণ কৰাইছে, বা আৰক্ষীয়ে সেইধৰণে আচলতে বিচাৰিছে যে তেখেতসকলে তেখেতসকলৰ ভিতৰৰ ভাগত আচলতে কি হ'ব পাৰে, কিহৰ কাৰণে এই ধৰণৰ আচলতে ব্লাষ্ট হ'ল, এটা প্ৰকাণ্ড শব্দ শুনা বুলি তেখেতসকলে অৱগত কৰাইছে আৰু সেই প্ৰকাণ্ড শব্দৰ পিছতেই এই অঘটন সংঘটিত হৈছে, কিন্তু সেই আচলতে কি ফল্ট আছিলে সেই টেকনিকেলি বিষয়খিনি আচলতে তেখেতসকলৰ নিৰ্দিষ্ট ব্যক্তিগত প্ৰতিষ্ঠানটোৰ পৰাহে তেখেতসকলে শুনিব বিচাৰিছে। তাৰপিছত যদি আৰু অধিক প্ৰয়োজন হয় তদন্তৰ, সেয়া হয়তো আৰক্ষীয়ে তাত নামিব বুলি কোৱা হৈছে, কিন্তু আৰক্ষীৰ তৰফৰ পৰা পোনপটীয়াভাৱে এই সমগ্ৰ ঘটনাৰ ক্ষেত্ৰত আৰক্ষীৰ নিজাববীয়া তদন্তৰ কথা এই মুহূৰ্তলৈকে প্ৰকাশ কৰা হোৱা নাই। গতিকে সমগ্ৰ ঘটনা প্ৰাঞ্জল আমি এই মুহূৰ্তত ক'ব পাৰোঁ যে এক প্ৰকাৰ ৰহস্যঘন বিষয় হৈ পৰিণত হৈছে, কাৰণ ৰিভাৰ টাৰ্মিনেল এই টাৰ্মিনেল এটা হয়তো বিলাসী বা তেনেকুৱা ধৰণৰ এটা ব্যক্তিগত প্ৰতিষ্ঠানৰ যি প্ৰতিষ্ঠানে আচলতে এনেকুৱা ধৰণৰ বহু কাম হয়তো ভাৰতকে ধৰি দেশৰ বিভিন্ন প্ৰান্তত তেখেতসকলে সম্পন্ন কৰে, কিন্তু আচলতে অসম বা আচলতে গুৱাহাটীত নিৰ্মাণ কৰি থকা এই কামত ক'ৰবাত নহয় ক'ৰবাত যে এক প্ৰকাৰ অৱহেলা আছে আৰু যাৰ কাৰণে শ্ৰমিকৰ মৃত্যু হ'বলগীয়া পৰিৱেশ হৈছে, যদিও বা আৰক্ষীয়ে এই মুহূৰ্তত স্পষ্টকৈ সেই কথাখিনি প্ৰকাশ কৰা হোৱা নাই। হয়তো এই ঘটনা যদি সংবাদ মাধ্যমৰ বাহিৰলৈকে নাহিলেহেঁতেন বা সংবাদ মাধ্যমৰ ওচৰলৈ নাহিলেহেঁতেন, তেতিয়াহ'লে হয়তো আমি আগতেও এনেকুৱা ধৰণৰ বহু ঘটনা আছিলে, বা নিৰ্মাণ উৰণীয়া সেতুসমূহৰ যদি কথা চাবলৈ যায় বহুখিনি সময়ত এনেকুৱা ধৰণৰ ঠিকাদাৰী প্ৰতিষ্ঠানসমূহে কথা লুকুওৱাৰ চেষ্টা চলোৱা হয়, হয়তো আজিৰ ঘটনা তেখেতসকলে লুকাবলৈ চেষ্টা চলালেহেঁতেন, কিন্তু এই মুহূৰ্তলৈকে যিহেতু সংবাদ মাধ্যমত এই কথাখিনি পোহৰলৈ আহিছে, কিন্তু ইয়াৰ পিছত এতিয়া কি কি ব্যৱস্থা লয় সেয়া হয়তো পৰৱৰ্তী সময়ছোৱাত লক্ষণীয় হ'ব। ধন্যবাদ বলেন এইখিনি তথ্যৰ বাবে। বঙাইগাঁৱত পঞ্চায়ত সচিবক গুলিয়াই হত্যা, নিহত পঞ্চায়ত সচিবজন চন্দ্ৰকান্ত দাস, দুৰ্বৃত্তই গুলিয়াই হত্যা কৰে চন্দ্ৰকান্ত দাসক, চিপনচিলা গাঁও পঞ্চায়তৰ সচিব আছিল চন্দ্ৰকান্ত দাস। বঙাইগাঁৱৰ কাহিডুবাত এই গুলীচালনাৰ ঘটনা, বাইকত আহিছিল অস্ত্ৰধাৰী দুৰ্বৃত্ত, এখন চাহ দোকানৰ সন্মুখতেই গুলীচালনাৰ ঘটনাটো সংঘটিত হ'ল, কাৰ্যালয়ৰ পৰা ঘৰলৈ উভতিছিল পঞ্চায়ত সচিবজন, দোকানত গাড়ী ৰাখি চাহ খাবলৈ নামিছিল চন্দ্ৰকান্ত দাস,
সেই সময়তে দুর্বৃত্তই গুলিয়াই হত্যা করে পঞ্চায়েত সচিবজনক। ঘটনাস্থলীত উপস্থিত হয় আরক্ষী অধীক্ষক আয়ুক্তকে ধরে আরক্ষীর শীর্ষ বিষয়ার দল। মানে যি মানে এই চারজনীয়ে জিপিত আহিছে, জিপির পরা আহি আমার ইয়াতে চাহ খাব আহিছে। আহার পিছত মানে মোর লগত কথা পাতিছে, কথা পাতার সময়ত মানে হেলা মানুহ আহা নাছিল, কোনো নাছিল। যেতিয়া কথা পাতি মই মানে বজাৰ যাবার কারণে ওলাইছো, তেতিয়া দুজন লড়া আহি পেছি বাইকত আহিছে, বাইকত আহি বাইকটো এই ইয়াতে থৈছে আর এজন তাতে আছিল রই। তারপর সারের লগত কথা পাতিবর কারণে না ওসরত এনে সাবর কারণে গৈছে। সার তো আর মানে মোবাইল টুপি আছে, গুয়াহাটি যাব লগা আছে বলে তাই, সেই কারণে তাই মানে মেসেজ পঠাই আছে। কইছে বাইদেউ মই মেসেজটো পঠা হলে মই যাম, তুমি বজারত যা, তোমার দেউতার যদি সাদ্য আছে। বাইকত আইছিল দুজন, কিবা কাজিয়া হইছে বা কিবা হইছে নেকি? কিছুই হয় নাই, মানে আরামসে আইছে। মোর পাড়ায় দুটা সিগারেট কিনে লিছে, সিগারেট কিনে তাতে বহিছে। এজনে সিগারেট কিনেছে, এজনে সিগারেট কিনেছে, এজনে নহয় বাইকত বহাটো পিছত মারি থই যাওয়ার পিছত মানে সারর মানে কাখত বহিছে, এজনে কাখত বহিছে, কাখত বহিছে পাতেনিয়া করে দুজনে বহনে, এজনি এতে বহিছে, এজনি সারর লগত বহিছে। সার তো উঠি আহিছে, চিনাকি নেকি তে লগত কথা পাতিছে তার পিছত হেই সারর লগত কথা পাত শক্তিবিদ কামাখ্যাত সামৰণি পৰিল অম্বুবাচী মেলা। ইয়াৰ লগে লগে নিজম পৰিল নীলাচল। শক্তিপীঠলৈ আহি আহ্লাদিত হৈ পৰিল ভক্ত দৰ্শনাৰ্থী। 25 লক্ষ ভক্তৰ সমাগমে এবাৰ অধিক প্ৰাণ চঞ্চল কৰি তুলিলে নীলাচল পাহাৰ। সামৰণি পৰিল শক্তিপীঠত অম্বুবাচী মেলা। ইতিমধ্যে মহা অম্বুবাচী মেলাৰ অন্ত পৰিছে আৰু যোৱা নিশা 9:07 নিবৃতি, আৰু নিবৃতিৰ পিছতে থাক খাই পৰিছে বৰ্তমান শক্তিপীঠত লাখে লাখে লোক। মাক দৰ্শন কৰি আহ্লাদিত ভক্ত দৰ্শনাৰ্থী। ভক্তি ৰসেৰে উজ্জীৱিত হৈ ঘৰলৈ উভতিল ভক্তক। 25 লক্ষ ভক্তৰ প্ৰাণ সঞ্চাৰ কৰিলে নীলাচলে। মা কামাখ্যাৰ বক্ষত ঠা খাই পৰা ভক্ত দৰ্শনাৰ্থী সাধু সন্তৰ মনবোৰ খেমিকি উঠিছে। 5 দিনে লাখ লাখ লোকৰ সমাগমত জীপাল হৈ থকা নীলাচল পাহাৰত কাইলৈৰ পৰা নাথাকিব এই পৰিৱেশ। 4 দিনেই শক্তিপীঠত মাৰ মূল দুৱাৰ হৈ আছিল বন্ধ। মন্দিৰৰ দুৱাৰ খোলাৰ পিছতে এই অভাৱনীয় পৰিস্থিতি চৌদিশে। প্ৰাণ ঢালি মা কামাখ্যাৰ শ্ৰীচৰণত সেৱা জনালে ভক্তগণে। সুনা থা কে বহুত 10 লাখ পব্লিক হ্যাঁ স্যার, 3-3, 4-4 দিন সে লোক লাইন মে খড়ে হ্যাঁ। বলেঙ্গে মা কা এসা শক্তি, উসকা তো ক্যা আবি অনুভব হি নি কর সকতে, এসা ও হো গয়া, জেসে ইয়াহ পে আ গয়ে না ওই বহুত আচ্ছা হ্যায়। প্রতি বছরর দরে এবারর অম্বুবাচী মেলাত ভিড় যথেষ্ট বেশি। মন্দির বন্ধ থকা ক্ষণকে ধরি মন্দিরর দুয়ার খোলা পর্যন্ত লাখ লাখ ভক্তই ভিড় করিলে নীলাচল পাহাড়। এইবাৰো নীলাচল পুৱনি কৰিলে দেশী বিদেশী ভক্ত। 5 দিনত শক্তিপীঠত সমাগম ঘটিল 25 লাখ লোকৰ। কিন্তু পূৰ্বৰ সেই অম্বুবাচী মেলাই এতিয়া লৈছে নতুন ৰূপ। পিছে আগন্তুক দিনৰ বাবে কেনেদৰে সাজু হ'ব উদ্যোক্তা? মঙলবাৰে নিশা আছিল অম্বুবাচীৰ নিবৃত্তি। পিছে সাধাৰণ ভক্ত সাধু সন্তৰ বাবে বুধবাৰে পুৱা খুলিল মন্দিৰৰ দুৱাৰ। মাৰ শক্তিক বিশ্বাস কৰি অহা ভক্তই কেমেৰাৰ সন্মুখত বৰ্ণনা কৰিলে অভিজ্ঞতা। আহে প্ৰতি বছৰে নেকি? হ্যাঁ প্ৰতি বছৰে। কেতিয়া লাইন কিমান সময় পৰা পাতিলে? দৰ্শন হলনে নাই? দৰ্শন নাই, মই হোৱাই নাই। লাইন হৈ উঠিব, তলৰ পৰা ওপৰলৈ আহোঁতে আহোঁতে ভাগৰ লাগিলে। মাকা দৰ্শন হৈ গিয়া? হ্যাঁ হৈ গিয়া। পেলে পুছেঙ্গে লাইন কিতনা সময় লাইন তাকে না পড়া? লাইন মে তো নেই, ইয়াহ পর সে গয়ে আধা ঘন্টা করিব লাগা, আধা এক ঘন্টা। ইয়াহ আধা ঘন্টা মে মাকা দৰ্শন হৈ গিয়া? হৈ গিয়া। সন্ধিয়ালৈ মন্দিৰ চৌহদত হেমেকি উঠিল ভক্তৰ সমাগম। দূৰ দূৰণিৰ পৰা অহা বিভিন্নজনে এইবাৰৰ মহা অম্বুবাচীৰ অভিজ্ঞতা বুকুত কঢ়িয়াই হ'ল ঘৰ মোৱা।
ক্যামেরা তো পোনে পোনে যদি আপনি উপর ফলে উঠাই দিও তো তা সুন্দর দৃশ্য আপনাদের দেখি সক্ষম হব, যে দৃশ্যই প্রতিজন লোককে এবার হলে কব বাধ্য করাব যে হয় জয় মা কামাখ্যা। গুয়াহাটির প্রদীপাঙ্ক দাস আর কবিতা শর্মার রিপোর্ট, নিউজ 18 নর্থ ইস্ট। অসমৰ খেলৰ বাবে সুখবৰ, জিম্বাবুৱে ভ্ৰমণলৈ যাবলগীয়া টীম ইণ্ডিয়াত আছে আৰু এগৰাকী অসমীয়া। ৰিয়ান পৰাগ থকা শুভমন গিল নেতৃত্বাধীন ভাৰতীয় দলৰ ফিল্ডিং প্ৰশিক্ষকৰ দায়িত্বত আছে অসমৰ শুভদীপ ঘোষ। অসমৰ ক্ৰীড়া জগতৰ বাবে আন এক সুখবৰ, ৰিয়ান পৰাগৰ সফলতাৰ মাজতে আৰু এটা ভাল খবৰ। জিম্বাবুৱে ভ্ৰমণলৈ যাবলগীয়া টীম ইণ্ডিয়াত ৰিয়ানৰ উপৰি আছে আৰু এগৰাকী অসমীয়া। ৰিয়ান পৰাগ থকা শুভমন গিল নেতৃত্বাধীন ভাৰতীয় জাতীয় দলত ফিল্ডিং প্ৰশিক্ষকৰ দায়িত্ব লাভ কৰিছে অসমৰ ক্ৰিকেটাৰ শুভদীপ ঘোষ। অসমৰ গৌৰৱ ক্ৰিকেট প্ৰশিক্ষক শুভদীপ ঘোষে অসমৰ হৈ খেলিছিল 17খন ৰঞ্জী ট্ৰফী মেচ। সম্প্ৰতি দিল্লী কেপিটেলছৰ ফিল্ডিং প্ৰশিক্ষকৰ দায়িত্বত থকা শুভদীপ ঘোষে ভাৰতীয় মহিলা ক্ৰিকেট দলৰ ফিল্ডিং প্ৰশিক্ষকৰ দায়িত্বটো আছিল। সতীৰ্থ খেলুৱৈ শুভদীপ ঘোষক ভাৰতীয় ছিনিয়ৰ দলৰ ফিল্ডিং প্ৰশিক্ষকৰ দায়িত্ব লাভ কৰাৰ বাবে অভিনন্দন জনাইছে আন্তঃৰাষ্ট্ৰীয় ক্ৰিকেটাৰ ৰাজেশ বৰাই। শুভদীপ ঘোষ আমাৰ এনএফএলৰ প্লেয়াৰ আছিলে, তেওঁ এনএফএলত চাকৰি কৰে। যিহেতু জিম্বাবুৱেলৈ ভাৰতীয় দলটো গৈ আছে, আমাৰ ৰিয়ান পৰাগৰ লগতেই শুভদীপ ঘোষো গৈ আছে। শুভদীপ ঘোষ এজ এ ফিল্ডিং কোচ হিচাপে গৈ আছে জিম্বাবুৱেলৈ। শুভদীপ ঘোষ তাৰ আগতে ভাৰতীয় মহিলা দলৰ প্ৰশিক্ষক আছিলে আৰু তেওঁ এছিয়ান গেমছ ৱৰ্ল্ড কাপত মহিলা দলৰ লগত আছিলে আৰু এইবাৰ প্ৰথমবাৰ তেওঁ পুৰুষ দলত স্থান পাইছে এজ এ ফিল্ডিং কোচ। তেওঁ আমাৰ এনএফএলৰে হয় আৰু তেওঁক শুভেচ্ছা জনালোঁ। 1968 চনৰ 13 নৱেম্বৰত ডিগবৈত জন্ম লাভ কৰিছিল শুভদীপ ঘোষে। ডিগবৈত শুভদীপক সকলোৱে জয় নামেৰে মাতে। শুভদীপ ঘোষৰ সৈতে ডিগবৈত সৰুৰে পৰা একেলগে খেলা সতীৰ্থ সমনীয়াসকলে এই বৃহৎ সফলতাক লৈ উৎফুল্লিত হৈ পৰিছে। প্ৰথমবাৰৰ কাৰণে মানে আমাৰ জয় বুলিয়ে কওঁ আমি, মৰমতে জয়ৰ এইখিনি সাক্ষাৎকাৰ আপোনালোকে ল'ব বিচাৰিছে আৰু মোক খুবেই ভাল লাগিছে। একেলগে খেলা সৰুৰে পৰা, একেলগে প্ৰশিক্ষণ লোৱা বিভিন্ন এনএছ কোচৰ পৰা খুবেই ভাল লাগিছে। আৰু একালৰ সেই লগৰ খেলুৱৈসকলে শুভদীপৰ সৈতে খেলি পোৱা সেই ট্ৰফিসমূহ আজিও সংৰক্ষণ কৰি ৰাখিছে। আমি যিবোৰ ভাল ভাল ট্ৰফি আমি জিকিছিলোঁ মোৰ ঘৰতে আছে অলৰেডি, ছেফটি কৰি আমি থৈছোঁ, কাৰণ সেইবোৰ এতিয়া মানে পাবলৈ নাই এইবোৰ, হয়নে নাই? তো তাকে আমি ধুনীয়াকৈ আমি যত্ন কৰি থৈ দিছোঁ যাতে আমি আগৰ দিনবোৰ সোঁৱৰিব পাৰোঁ। উল্লেখযোগ্য যে শুভদীপ ঘোষ এনএফ ৰেলৱেৰ এগৰাকী চাকৰিয়াল। শুভদীপ ঘোষ আৰু ৰিয়ান পৰাগে টীমৰ সৈতে 2 জুলাইত মুম্বাইৰ পৰা হাৰাৰে অভিমুখে ৰাওনা হ'ব। ডিগবৈৰ পৰা ৰীণা কাকতি গগৈৰ সহযোগত বিপুল বৰ্মনৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। আনফালে ৰিয়ানে ভাৰতীয় দলত স্থান লাভ কৰাক লৈ গৌৰৱান্বিত অসমবাসী। কিশোৰ ক্ৰিকেটাৰসকলৰ মাজতো এতিয়া ৰিয়ানৰ জ্বৰ। ৰিয়ানৰ সফলতাক লৈ আৱেগিক হৈ পৰিল পিতৃ পৰাগ দাস। ৰিয়ান পৰাগক লৈ আনন্দ উল্লাস অব্যাহত আছে ৰাজ্য। কিশোৰ ক্ৰিকেটাৰৰ মাজতো ৰিয়ানক লৈ প্ৰবল উৎসাহ। একেদৰে টীম ইণ্ডিয়াত ৰিয়ানৰ স্থানক লৈ আৱেগিক মুহূৰ্তত পিতৃ পৰাগ দাস। এই ফটো দুখনে বহু কথাই কৈ গৈছে। ৰিয়ানৰ পেডত টীম ইণ্ডিয়াৰ নীলা ৰং সানি দিছে পিতৃ পৰাগ দাসে। পৰাগ দাস নিজে আছিল এগৰাকী ক্ৰিকেটাৰ, কিন্তু আন বহুতৰ দৰেই পৰাগ দাসৰো টীম ইণ্ডিয়াৰ নীলা জাৰ্চি পিন্ধাৰ সপোন পূৰণ নহ'ল। সেয়ে পুত্ৰ ৰিয়ানে ভাৰতীয় দলত স্থান পোৱাৰ পিছতে পুত্ৰ ৰিয়ানৰ পেডত এনেদৰেই গৌৰৱেৰে নীলা ৰং স্প্ৰে' কৰি দিছে আৱেগিক পিতৃগৰাকীয়ে। ইপিনে নগাঁৱৰ বৰহমপুৰত ৰিয়ানক লৈ আনন্দ উল্লাসৰ পৰিৱেশ।
বরহমপুরের নবনির্মিত শহীদ থকিহুদ ক্রীড়া প্রকল্পত ক্রিকেটর প্রশিক্ষণ গ্রহণ করে থাকা নবপ্রজন্মর ক্রিকেট খেলোয়াড়সকলের মাজত পরিলক্ষিত হল ব্যাপক উৎসাহ। হাতে হাতে রিয়ানের ফটো পোস্টার লই রিয়ান পরাক হিপ হপ হুরে ধ্বনিরে মুখরিত করে তুলিলে সমগ্র স্টেডিয়াম। আজি যেটু খবর কালিয়ে পালো পাই পেলে নিজে ইমান ফুর্তি লাগিছে, কি করিম কি নকরিম লাগিছিল। তারপর তার আজি রাতেপা মানে রিয়ানোর দেউতাকর কথা পাতিছো, হে করে কৈছে সদায় তেও মোক সদায় কয় বলে আপনার আপনার কয়। হ্যাঁ, মানে যেটা হেরিত আসিল আগতে এই সিলেকশন ক্যাম্পর হেরি করো রিয়ান বহুতবার পাইছো মই তাক, তো পাঁচ বছর ছয় বছর হব নাকি এই নেহরু স্টেডিয়ামত যায় সাপর সরকে লড়া এটা তেতিয়াৰ পৰা খেলে ৰিয়ানে। না তেতিয়া ভবা নাই, তেতিয়া ভবা নাই, কিন্তু পিছত যেতিয়া দেখিলোঁ তেতিয়া মানুহে সোধে যে কোনোবাই খেলিব আমাৰ ইয়াৰ পৰা নেখেলে নেকি কোনো, দেই অসমৰ পৰা নেখেলে নেকি। তেতিয়া মই কৈছিলোঁ খেলিলে এটা ল'ৰাই হয়তো খেলিব পাৰে, ৰিয়ান পৰাই খেলিব পাৰে। আমি যথেষ্ট আনন্দিত, আমি এইখিনিতে ক'ব লাগিব অসম ক্ৰিকেট সন্থাৰ যথেষ্ট অৱদান আছে ৰিয়ান পৰাগৰ উত্তৰণৰ ক্ষেত্ৰত। ৰিয়ান পৰাগে যিটো কৰি দেখুৱালে ইমান বছৰৰ অন্তত, প্ৰায় সত্তৰ দশকৰ অন্তত, যে আমি এজন ভাৰতীয় দলত, মূল দলত এজন অসমীয়া খেলুৱৈ পালোঁ, তাৰ কাৰণে আমি অতিশয় গৌৰৱান্বিত। আমি এই ক্ষেত্ৰত ৰিয়ান পৰাগৰ পিতৃ মাতৃ তথা পৰিয়ালৰ সকলোকে আমি অভিনন্দন জনাইছোঁ, ৰিয়ান পৰাগলৈ আমি শুভেচ্ছা জনাইছোঁ। লগতে ষ্টেডিয়ামখনত ব্ৰহ্মপুত্ৰ স্পৰ্টছ এছ'চিয়েশ্যনে অভিনন্দন সভাৰো আয়োজন কৰে। জিম্বাবুয়ের সঙ্গে হবলগিয়া আগন্তুক টি টুয়েন্টি শৃঙ্খলার বাবে রিয়ান পরাগলে সকলে যাচিলে অলেখ শুভেচ্ছা। ব্যুরো রিপোর্ট, নিউজ 18, অসম নর্থ ইস্ট। এইটো মাইথান স্টিল নহয়। ও, ওচর সুবুরিয়া সকলে লগাইছে। ৰাজনৈতিক ক্ষেত্ৰখনক কুলোষিত কৰাৰ জাতীয় জীৱনলৈ এটা সাম্প্ৰদায়িক সংঘাতৰ পৰিস্থিতি সৃষ্টি কৰি পৰা কথা বতৰা কবলৈ আৰম্ভ কৰিছে। ভূপেন বৰাৰ দৰে মুখ্যমন্ত্ৰীৰ মন্তব্যত প্ৰতিক্ৰিয়া প্ৰকাশ কৰিলে বিধায়ক শ্বেৰমান আলী আহমেদেও। গাদী হেৰুৱাৰ ভয়তে মুখ্যমন্ত্ৰীয়ে এনে মন্তব্য কৰা বুলি কৈ শ্বেৰমানে কলে, বাংলাদেশী মূলৰ মানুহ বেয়া পালে মুখ্যমন্ত্ৰীয়ে গুলিয়াই দিয়ক, নহলে তালি টোপোলা বান্ধি পঠিয়াই দিয়ক। তেওঁ আচলতে নিজৰ অস্তিত্বলৈ শংকিত, ছাব্বিছত যে তেওঁ ৰাজপাট যাব আৰু তেওঁ যে জেলত যাব লাগিব তাৰ কাৰণে তেওঁ যথেষ্ট উদ্বিগ্ন হৈ আছে। সেইকাৰণে কেতিয়াবা বিভিন্ন ধৰণৰ বেবেৰিবাং কথা তেওঁ কৈ আছে যে এই মানুহখিনিৰ প্ৰতি যদি ইমানেই ঘৃণা তেতিয়াহ'লে আমাৰ সংবিধান অনুসৰি এই মানুহখিনিক হয় হিটলারে করার দরে গ্যাস চেম্বার বনায় মারি পেলাও, নহলে আপনার কেন্দ্র সরকার আছে এই মানুষখিনিক কোরবার টালি টুপুলা বান্ধি পঠাই দিয়ক, সেইটো পারা নাই। হিরকজ্যোতি মালাকৰ রিপোর্ট, নিউজ 18, অসম নর্থ ইস্ট। ৭৭ বছরের অপেক্ষার অন্ত, নীলা জার্সিত দেখা পাব ভারতীয় মূল দলত স্থান পোৱা অসম তথা উত্তৰ পূবৰ প্ৰথমগৰাকী খেলুৱৈ ৰিয়ান পৰাগ। উৎফুল্লিত দেশবাসী, গৌৰৱান্বিত পিতৃ মাতৃ, এটা সপোনে যেন পূৰ্ণতা পালে। সপোন মানে এয়া ব্যক্তিবিশেষৰ সপোন নহয়, সমগ্ৰ উত্তৰ পূৰ্বাঞ্চলৰ জনতাই দেখি অহা এটি দীৰ্ঘদিনীয়া সপোন বাস্তৱত ৰূপান্তৰিত হ'ল। আগন্তুক জিম্বাবুৱে ভ্ৰমণত স্থান পালে অসম সন্তান ৰিয়ান পৰাগে। পাঁচখনীয়া টি টুৱেণ্টি শৃংখলাত ভাৰতীয় দলৰ অন্যতম যোদ্ধা হিচাপে থিয় দিব ৰিয়ান পৰাগে। বৰ্তমান নাগপুৰত অনুশীলনত ব্যস্ত ৰিয়ান পৰাগ। উল্লেখযোগ্য যে এই যাত্ৰা নাছিল সহজ, আই পি এলৰ দুৰ্দান্ত প্ৰদৰ্শনে সকলোৰে সন্মুখলৈ আনিলে ৰিয়ান পৰাগক। এইবাৰৰ আই পি এলৰ তৃতীয় হাই স্কৰাৰ হ'ল ৰিয়ান পৰাগ। ৰিয়ানৰ নামত লিপিবদ্ধ হ'ল চাৰিটা অৰ্ধশতক। ৰাজস্থান ৰয়েলছ দলৰ টপ স্কৰাৰৰ সন্মানো লাভ কৰিলে ৰিয়ান পৰাগে। কেৱল সেয়াই নহয়, সোতৰ বছৰ বয়সতে আই পি এলত
সর্বকনিষ্ঠ খেলুৱৈৰূপে অৰ্ধশতকৰ অভিলেখ ৰচিছিল ৰিয়ানে। 2017 চনৰ পৰা বৰ্তমানলৈকে অসম দলৰ সদস্য ৰিয়ান। টি টুৱেণ্টিত সৰ্বাধিক ৰাণ অপৰাজিত 84, টি টুৱেণ্টিত মুঠ উইকেট 41টা। প্ৰথম শ্ৰেণীৰ ক্ৰিকেটত ৰিয়ানৰ সৰ্বোচ্চ ৰাণ 155। আনহাতে 2018 চনৰ ICC অনূৰ্ধ 19 ক্ৰিকেট বিশ্বকাপৰ অন্যতম যোদ্ধা আছিল ৰিয়ান পৰাগ। সৰুৰে পৰা ক্ৰীড়াৰ এক পৰিৱেশত ৰিয়ানক ডাঙৰ দীঘল কৰা পিতৃ মাতৃ আজি গৌৰৱান্বিত। অলৰাউণ্ডাৰ ৰিয়ানলৈ আমাৰ ফালৰ পৰাও আগন্তুক দিনৰ বাবে অযুত শুভেচ্ছা। স্পৰ্টছ ডেস্ক, নিউজ 18, অসম নৰ্থ ইষ্ট। বিয়াত বহিল বলিউডৰ অভিনেত্ৰী সোণাক্ষী সিনহা। ৰামায়ণী আদৰ্শ যেন পৰিয়ালটোৰ মজ্জাগত আছিল, কিয়নো সোণাক্ষীৰ পৰিয়ালৰ সদস্যসকলৰ নামেই বাৰে বাৰে মনলৈ আনে ৰামায়ণৰ কথা। কেৱল যে সোণাক্ষীৰ পিতৃ শত্ৰুঘ্ন সিনহাই ৰামায়ণৰ চৰিত্ৰৰ নাম ধৰি ৰাখিছিল এনে নহয়, শত্ৰুঘ্নৰ পৰিয়ালৰ আন তিনি ভাই ককাইৰ নামো ৰাম, লক্ষ্মণ আৰু ভৰত সিনহা ৰখা হৈছিল। পুনৰ স্বাগতম। এইবাৰ অসমৰ ভূমিত একলেন নিৰ্মাণ অৰুণাচলীৰ। লখিমপুৰ ৰঙা সংৰক্ষিত বনাঞ্চলত অৰুণাচলী দুৰ্বৃত্তই চলাইছে আগ্ৰাসন। সংৰক্ষিত বনাঞ্চলত অসমীয়াক হাতে হাতে দা লাঠি মাৰণাস্ত্ৰ দেখুৱাই ভাবুকি দিয়ে অৰুণাচলী লকাম তলুৰ ভেৰনীয়া গুণ্ডাই। আজি ঘটনাস্থলীত লখিমপুৰ অতিৰিক্ত আৰক্ষী অধীক্ষক, উপ আৰক্ষী অধীক্ষক, লখিমপুৰ বন সংমণ্ডল বিষয়াকে ধৰি বিশাল আৰক্ষী বাহিনী আৰু বনকৰ্মীৰ লগতে নাওবৈচা ৰাজচক্ৰ বিষয়া উপস্থিত হৈ অসম অৰুণাচল সীমান্তৰ ৰঙা সংৰক্ষিত বনাঞ্চলৰ পৰিস্থিতিৰ বুজ লয়। ঘটনাস্থলীত উপস্থিত হোৱাৰ লগে লগে অৰুণাচলীৰ যুদ্ধংদেহী পৰিস্থিতি দেখি পিছ হুহকি আহিবলৈ বাধ্য হ'ল আৰক্ষী আৰু বনৰক্ষী বাহিনী। উল্লেখযোগ্য যে লখিমপুৰ জিলা প্ৰশাসনক বুঢ়া আঙুলি দেখুৱাই লকাম তলুৱে ৰঙা বনাঞ্চলৰ গছ গছনি কাটি তহিলং কৰি একলেন নিৰ্মাণ কৰাৰ লগতে চাহৰ পুলি ৰুবলৈ শ শ বিঘা মাটিত এক্সকেভেটৰৰ সহায়ত গছ বন কাটি তহিলং কৰিছে। দুই তিনি জেগাত তেওঁলোকে ৰাতি জে চি পি লৈ গাঁত খান্দি পেলাই ৰাস্তাটো ব্লক কৰিছে বুলি কোৱা শুনিছোঁ। এতিয়ালৈকে কোনো সিদ্ধান্ত হোৱা নাই, কিন্তু এভেকশ্যন কৰিম বুলি ৰাতিপুৱাৰ পৰাই তেওঁলোকে কৰ্মচাৰীসকল তাৰমানে ইয়াত ৰৈ আছে, কিন্তু এতিয়ালৈকে কোনো ডিচিশ্যন দিয়া হোৱা নাই। আৰু ভিতৰুৱা কি চলি আছে সেইটো আমি ক'ব নোৱাৰিম। ইয়াত জিলা তাৰমানে উপ আৰক্ষী অধীক্ষক বাইদেউ আছে বুলি কোৱা শুনিছোঁ। বন বিষয়া এই ক্ষেত্ৰত তাৰমানে দুৰ্বল, আৰু বন বিষয়াৰ কিবা মিটাৰেলি থাকিবও পাৰে এইটো আমি ক'ব নোৱাৰোঁ। মানে কি, আমাৰ এইটো লকামতালত যিজনে ই বনাইছে আৰু ইয়াত গাঁও পাতিবৰ কাৰণে ইতিমধ্যে তেখেতে তাৰমানে যিখিনি বাউণ্ডৰী তাৰমানে মাৰি থৈছে জে চি বি ফগলেন লগাই পেলাই, এই ডি এফ অ'টো মোৰ কথামতে চলে বুলি কয়। গতিকে এইটো ক্ষেত্ৰত আমাৰ ডি এফ অ'ৰ অলপ সন্দেহ আছে। ইমান ডাঙৰ ঘৰ এটা বনাই শেষ হোৱা পৰ্যন্ত বন বিভাগৰ খা খবৰ নাই জিলা বন বিভাগে। আজি এই জিলা উপায়ুক্তই সম্ভৱ ধমকি চমকি দিয়াৰ কাৰণে সম্ভৱ আজি আহিছে। নুনমাটিৰ পৰা নিৰুদ্দেশ হোৱা তিনি ছাত্ৰী উদ্ধাৰ পশ্চিমবংগৰ নিউ জলপাইগুৰি ৰেল ষ্টেচনত। ৰেল ষ্টেচনৰ পৰা উদ্ধাৰ কৰি বুধবাৰে পুৱতি নিশা ছাত্ৰী তিনিগৰাকীক লৈ অহা হ'ল নুনমাটি আৰক্ষী থানালৈ। দুষ্ট চক্ৰৰ প্ৰলোভনত পৰি ৰেলযোগে মুম্বাই যোৱাৰ পৰিকল্পনা কৰিছিল ছাত্ৰী তিনিগৰাকীয়ে। আৰক্ষীৰ তদন্তৰ পিছতেই পোহৰলৈ আহিব এই ঘটনাৰ প্ৰকৃত ৰহস্য। ৰাজ্যত ক্ৰমবৰ্ধিত হাৰত নিখোজ শিক্ষাৰ্থী। নুনমাটিৰ ছাত্ৰী নিখোজৰ ঘটনাই উদঙাইছে মানসিক চৰিত্ৰ স্খলনৰ ভয়ংকৰ ছবি। ঘৰুৱা অনুশাসন সহিব নোৱাৰিয়ে ঘৰ এৰি পলাইছিল তিনি ছাত্ৰী। যোৰহাট অপহৰণ কাণ্ডৰ আঁৰতো একে ঘটনাৰে পুনৰাবৃত্তি। তীব্ৰ চাঞ্চল্য, উদ্বিগ্নতা আৰু উত্তেজনাৰ পিছত আৰক্ষীয়ে চলোৱা অনুসন্ধানত উদ্ধাৰ হ'ল নুনমাটিৰ নিখোজ তিনি ছাত্ৰী। তিনিওগৰাকী কিশোৰীক লৈ বুধবাৰে পুৱতি নিশা 3 বজাত নুনমাটি থানাত উপস্থিত হ'ল উদ্ধাৰকাৰী দল। কিন্তু ক'ত আছিল এই তিনি নিখোজ ছাত্ৰী? আৰক্ষীৰ জেৰাত তিনি ছাত্ৰীয়ে স্বীকাৰ কৰিলে কোনো দুষ্টচক্ৰৰ পৰিচনাত নহয়,
ঘরুয়া অনুশাসনের বোঝা সহিব নোৱাৰিয়ে ঘরের পলায়নের চেষ্টা করেছিল তিনিওগৰাকী ছাত্রীয়ে। মুম্বাইলৈ যোৱাৰ পরিকল্পনা করে মেক মাই ট্রিপর যোগেদি রেলর টিকট বিচাৰিছিল। রেলেরে নিউ জলপাইগুড়ি পোৱাৰ পিছতেই আরক্ষীয়ে করায়ত্ত করেছিল তিনিওগৰাকী। কলিং মোৰ দাদার লড়া তালা কইছে মোৰ ছোৱালীজনী যে দাদা মই আলিপুরদুয়ারে আইছো আমার পাপা মাক কই দিয়া। মুম্বাইলৈ লৈ যোৱাৰ ক্ষেত্ৰত ছাত্ৰী তিনিগৰাকীক কোনো চক্ৰই প্ৰৰোচিত কৰাৰ সন্দেহ কৰি আৰক্ষীয়ে ঘটনাৰ আঁতিগুৰি উলিওৱাৰ চেষ্টা অব্যাহত ৰাখিছে। ঘৰৰ পৰা পলোৱাৰ সময়ত ছাত্ৰীকেইগৰাকীৰ হাতত আছিল মাত্ৰ 3,000 টকা আৰু সোণৰ কেইপদমান অলংকাৰ। ইফালে তাৎপৰ্যপূৰ্ণভাৱে যোৰহাটতো যোৱা দুদিন পূৰ্বে জেমছিজ চৌহদৰ পৰাই এগৰাকী ছাত্ৰীক অপহৰণৰ চেষ্টা চলোৱা বুলি পৰিয়ালে গোচৰ দিছিল আৰক্ষী থানাত। এই ঘটনাই জোকাৰণিৰ সৃষ্টি কৰিছিল সমগ্ৰ জেমছিজ চৌহদত। আৰক্ষীৰ তদন্ত চলি থকাৰ সময়তে এইগৰাকী ছাত্ৰীয়েও অৱশেষত স্বীকাৰ কৰিলে সমগ্ৰ অপহৰণৰ নাটক আছিল ছাত্ৰীগৰাকীৰ মনে সজা। ঘৰুৱা অনুশাসন মানি চলিব নোখোজাৰ বাবেই ঘৰৰ পৰা পলাব খুজিছিল কিশোৰীগৰাকী। কিন্তু ঘটনাক্ৰমে জেমছিজ চৌহদত কিশোৰীগৰাকী আবদ্ধ হৈ পৰাত ছাত্ৰীগৰাকীয়ে অপহৰণৰ ভুৱা তথ্যৰে বিচলিত কৰিছিল পৰিয়াল, জেমছিজ কৰ্তৃপক্ষ আৰু লগতে যোৰহাট আৰক্ষী। মানে স্কুল স্কুল নাযায় মানে কেতিয়াবা তাক মাৰি চাৰি দিওঁ এইটো খঙতেই ঘৰ এৰি মানে নিজে ওলাই গুচি গৈছিলে। আচ্ছা আচ্ছা, মানে স্কুল যাবলৈ বেয়া পায় নেকি? স্কুল যাবলৈ বেয়া পায়, স্কুল যাবলৈ ক'লে কি কান্দি দেখায় বা বেমাৰ হৈছে এনেকৈ ক'ব, কেতিয়াবা মূৰ ঘূৰাইছে তেনেকা বুলি কয়। সেইদিনাখন মানে বাপেকে 50 টকা পইচা দিলে, গৰিটোৱে কি ক'লে 10 টকা চিট কিনি মেলি টেম্পুত বহি মেলি নিজে গুচি গ'ল মেডিকেললৈ। প্ৰকৃত তথ্য জনাৰ পিছতেই কিশোৰীগৰাকীৰ পৰিয়ালে প্ৰত্যাহাৰ কৰিছে আৰক্ষীক দিয়া গোচৰ। যোৰহাটৰ পৰা গৌতম বৰাৰ সহযোগত দুনমাটিৰ পৰা অজয় বৰ্মনৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। ধুবুৰীত আৰক্ষীয়ে নষ্ট কৰিলে জব্দ কৰা ড্ৰাগছ। ধুবুৰীৰ ৰঙামাটিত ড্ৰাগছ দাহন কাৰ্যসূচী নষ্ট কৰা হ'ল 4,21,37,100 টকাৰ ড্ৰাগছ। জিলাখনৰ 8খন থানাৰ আৰক্ষীয়ে জব্দ কৰিছিল এই ভোজন পৰিমাণৰ ড্ৰাগছখিনি। মুহূৰ্ততে চাই হৈ গ'ল কোটি কোটি টকা। হয়, এয়া যে দেখিছে এয়া কোটি কোটি টকাৰ ড্ৰাগছ। জুইৰ প্ৰচণ্ড লেলিহান শিখাৰ মাজত ছাই হৈ গৈছে ড্ৰাগছ। ড্ৰাগছ বিৰোধী দিৱসত এনেদৰেই ৰাজ্যৰ বিভিন্ন ঠাইত চলিল ড্ৰাগছ নিৰ্মূল অভিযান। দাহন হ'ল কোটি কোটি টকাৰ ড্ৰাগছ। মহানগৰীৰ চন্দ্ৰপুৰত 50 কোটিতকৈ অধিক টকাৰ ড্ৰাগছ নিষ্কাশন। চন্দ্ৰপুৰৰ হাজংবুৰিস্থিত ফ্ৰেছ এয়াৰ প্ৰতিষ্ঠানত নিষ্কাশন কৰা হয় 17.6 কেজি ওজনৰ ড্ৰাগছ। আন্তঃৰাষ্ট্ৰীয় ড্ৰাগছ বিৰোধী দিৱসৰ দিনাই ডিফুত দাহ কৰা হয় 16,43,11,440 কোটি টকা মূল্যৰ ড্ৰাগছ। ডিফু মাঞ্জা পথত থকা ইটা ভাতাত দাহন কৰা হয় এই ড্ৰাগছখিনি। ধৰা যিবিলাক ড্ৰাগছ ইতিমধ্যে কোৰ্টে আমাক দহন কৰিবৰ কাৰণে অনুমতি দিছে সেইখিনি আমি দহন কৰিছোঁ। আনহাতে ধুবুৰীত 4,21,37,100 কোটি টকাৰ ড্ৰাগছ বিনষ্ট। আন্তঃৰাষ্ট্ৰীয় ড্ৰাগছ বিৰোধী দিৱসৰ দিনাই ধুবুৰী জিলাৰ 8খন আৰক্ষী থানা এলেকাত জব্দকৃত ড্ৰাগছ তথা নিচাজাতীয় দ্ৰব্য নষ্ট কৰা হয় ৰঙামাটিত। আনহাতে আন্তঃৰাষ্ট্ৰীয় ড্ৰাগছ বিৰোধী দিৱসৰ দিনাই ৰাজ্যৰ প্ৰান্তে প্ৰান্তে চলিল ড্ৰাগছ সেৱনৰ বিৰুদ্ধে সজাগতা অভিযান। মাজুলীৰ বিশ্ববিখ্যাত মুখা শিল্পৰ জৰিয়তে ড্ৰাগছ সেৱনৰ বিৰুদ্ধে সজাগতা সৃষ্টি কৰা হয়। দানৱ মুখাৰ জৰিয়তে ড্ৰাগছ সেৱনৰ বিৰুদ্ধে গড়মূৰৰ ৰাজপথত পদযাত্ৰা কৰে আৰক্ষী প্ৰশাসনে।
ড্রাগস সেবনের বিরুদ্ধে গুয়াহাটি রেলওয়ে স্টেশনতো উলিওয়া হয় সজাগতা রেলি। জিআরপি আরপিএফর সহযোগত উলিওয়া সজাগতা রেলিত অংশগ্রহণ করে জিআরপির ভারপ্রাপ্ত আরক্ষী বিষয়া অভিষেক বড়ো, আরপিএফর কমান্ডেন্ট খগেন বসুমতারীর লগতে জওয়ান সকলে। হুজাইত নাজির আজমল মেমোরিয়াল কলেজতো ড্রাগসর বিরুদ্ধে সজাগতা সভার আয়োজন করা হয়। বাক্সার শিমলাতো কেবাখনো বিদ্যালয়ের ছাত্র ছাত্রীর উপস্থিতিত এক সজাগতা সমদল উলিওয়ার লগতে ড্রাগসর বিরুদ্ধে এখনি বাদরনাদ প্রদর্শন করা হয়। বুকাজান আরক্ষীর সহযোগতো রাইজে বাহির করে ড্রাগস বিরোধী সজাগতা সমদল। ব্যুরো রিপোর্ট, নিউজ 18, অসম নর্থ ইস্ট। হিজাব, বোরখা, টুপি পরিধানের নিষেধাজ্ঞার বিরোধিতায় ন্যায়ালয়ের কাক চাপিও বিমুখ হয়ে আহিল ন শিক্ষার্থী অভিন্ন পোশাক সংহিতাকে সমর্থন জানালে বোম্বে উচ্চ ন্যায়ালয়। মহাবিদ্যালয়ত হিজাব নিষিদ্ধকরণের পক্ষত বোম্বে উচ্চ ন্যায়ালয়। ন শিক্ষার্থীর আবেদন নাকচ বোম্বে উচ্চ ন্যায়ালয়ের। চেম্বুরের আচার্য মারাঠা মহাবিদ্যালয়ে পোশাক বিধির জড়িয়ে হিজাব, বোরখা, টুপি পরিধানের উপর নিষেধাজ্ঞা কার্যকরী করেছিল। কিন্তু সেই নিষেধাজ্ঞা কিছু সংখ্যক ছাত্র ছাত্রীয়ে স্বেচ্ছাচারী অযুক্তিকর আখ্যার বিরোধিতা করে প্রতিবাদ করেছিল। ছাত্র ছাত্রী সকলের মতে এই নির্দেশনায় ধর্ম পালনের অধিকার, গোপনীয়তার অধিকার, পছন্দর মৌলিক অধিকার খর্ব করেছে। আবেদনকারীর অধিবক্তা আলতাফ খানে যা সপ্তাহ উচ্চ ন্যায়ালয়ের সম্মুখত হিজাব পিঁধাটো ইসলামের এক অপরিহার্য অংশ বলে যুক্তি দাঙি ধরেছিল। যুক্তির সমান্তরালভাবে আদালতের আগত দাঙি ধরেছিল কোরআনের কিছু নিয়ম। ইয়ার বিপরীতে মহাবিদ্যালয়খনের প্রশাসনের দাবি সৌহদত হিজাব, বোরখা নিষিদ্ধ করার সিদ্ধান্তটো কেবল অভিন্ন পোশাক সংহিতার বাবে এক অনুশাসনমূলক ব্যবস্থা আছিল, মুসলমান সম্প্রদায়ের বিরুদ্ধে নাছিল। ধর্মীয় অনুভূতিক আঘাত করার কোনো অভিপ্রায় নাই কর্তৃপক্ষের। অবশেষত বোম্বে উচ্চ ন্যায়ালয়ে হিজাব নিষিদ্ধক লৈ নজন শিক্ষার্থীর এই আবেদন নাকচ করেছে। ন্যায়াধীশ এ এস চন্দুরকার আর রাজেশ পাটিলর খণ্ড বিচারপীঠে খারিজ করে এই আবেদন। সমান্তরালভাবে বিচারপীঠে কয় মহাবিদ্যালয়খনে লওয়া এই সিদ্ধান্তত হস্তক্ষেপ করবলৈ কোনো কারণতেই আগ্রহী নহয়। ন্যাশনাল ডেস্ক, নিউজ 18, অসম নর্থ ইস্ট। মাতৃর পরকীয়া প্রেম, পিতৃর নৃশংস হত্যা আর দুটি অসহায় কণমানি, কাহিলিপাড়ার হত্যাকাণ্ডয় নিথরুয়া করলে কণমানি দুটিক। কেনেদরে সংঘটিত হয়েছিল কাহিলিপাড়ার সেই হত্যাকাণ্ড, এই রিপোর্ট আগবাই বিদায় এটির বাতর। নমস্কার। দীর্ঘদিনিয়া বন্ধুর প্রেমেই তছনছ করিলে এটা পরিয়াল। এটা হত্যাকাণ্ডয় নিথরুয়া করিলে দুটি কণমানি সন্তান। হত্যাত ব্যবহৃত সামগ্রী ফরেন্সিকলৈ প্রেরণ আরক্ষীর। মাতৃ নৃশংস কাণ্ডর বাবেই নিথরুয়া হল কাহিলিপাড়া কাণ্ডর দুটি কণমানি। 14 বছর পূর্বে সামাজিক রীতি অনুসরি বিবাহত বহিছিল দিতুমণি হালৈ আর হীরামণি হালৈ। দুটি সন্তানের সঙ্গে সুখেরে জীবন অতিবাহিত করেছিল দুয়ো। কিন্তু তেওঁলোকৰ জীৱনলৈ হঠাতে ধুমুহা হৈ নামি আহিল দিতুমণিৰ বন্ধু এইটো অৰূপ দাস। বন্ধুত্বৰ সূত্ৰেই কাহিলিপাড়াৰ ভাড়াঘৰলৈ প্ৰায় অহা যোৱা কৰিছিল অৰূপ। 5 বছৰৰ পূৰ্বৰে পৰা হীৰামণি আৰু অৰূপৰ আছিল ভাল সম্পৰ্ক। সেই সম্পৰ্কই পৰৱৰ্তী সময়ত প্ৰেমৰ সম্পৰ্কলৈ ৰূপান্তৰিত হ'ল। কিন্তু সেই সম্পর্কর কথা জানিব পরাত সংঘাতর সৃষ্টি হয়েছিল স্বামী স্ত্রীর মাজত। সেই সংঘাতেই সোমবারে রূপ ললে নৃশংসর। পত্নী হীরামণিয়ে দিতুমণির ডিঙিত চূর্ণীরে চেপি ধরার বিপরীতে অরূপে এটা গারুরে মুখত হেঁচি ধরার ফলতে মৃত্যু হয়। হত্যাকাণ্ডর সমগ্র বর্ণনা সাংকেতিক ভাষাত আরক্ষীক অবগত করিলে মুকবধির পুত্রই।
ইতিমধ্যে হত্যাকাণ্ডত ব্যবহৃত গাৰু, বেড কভাৰ আৰু চুৰ্ডিখন আৰক্ষীয়ে প্ৰেৰণ কৰিছে ফৰেনচিকলৈ। দিতুমণি আৰু হীৰাবণীৰ দুই সন্তানৰ চোৱাচিতাৰ বাবে চি ডাব্লিউ চিলৈ পত্ৰ প্ৰেৰণ কৰিছে মহানগৰ আৰক্ষীয়ে। লগতে অধিক সোধা পোছাৰ বাবে আদালতে আৰক্ষীৰ জিম্মালৈ প্ৰেৰণ কৰে দুই অভিযুক্তক। গুৱাহাটীৰ পৰা বিৰিঞ্চি কুমাৰ ডেকা ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।